Halo, namaskar and welcome back to my YouTube channel. So guys, আজি ওলাইছো ঢুলিজান গাঁও তালাব ঢুলিজান গাঁও বাইদেউ দিন আছে তো মু বাইদেউ বিয়া হৈছে তালাব ঢুলিজান গাঁও তো তাতে বিয়া শান্তি বিয়া খাব কাৰণে ওলাইছো কি কি হয় কি কি নহয় তো হল দেখাবলৈ চেষ্টা কৰিম তেতিয়া লগে ভিডিওটো চাই থাকক সম্পূৰ্ণ কৈ তো বিয়াখনত কি কি দিছে কি কি না যায় তো সকলোৱে দেখাবলৈ চেষ্টা কৰিম আপোনালোক সকলোকে যাব কাৰণে ৰেডি হৈ গলো তো এতিয়া বাইকত বহি গৈ আছো তো যাওঁ যা অলপ পলমে হৈছে যাব কাৰণে তাতে বিয়া বুলি ক'লে একদম বিয়া খোৱাৰ মজাটোৱে বেলেগ তো বিয়া বুলি ক'লে আচলতে বহুত ভাল লাগে মনতে অলপ কি হয় জোচ এটা আহে বুলি ক'ব লাগিব মনত বহুত মানে কি বুলি কয় এনজয় ফিল এটা আহে আনন্দ ফিল তো কিমান কিমান কি আনন্দ কৰিব পাৰে কিমান নোৱাৰে তো নাজানো এতিয়ালৈকে তো তেতিয়ালৈকে ভিডিঅ' চাই থাকক সম্পূৰ্ণৰে ব্লক টেনহলে বন্ধু বান্ধৱীসকল পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আনিলে গাছ বিয়া ঘর পাই গলহি তো বিয়া ঘর তো মাই গৈ আছো এতিয়া বিয়া ঘরলৈ খাই থাকক ভিডিওটো সম্পূর্ণ কৰি বিয়া ঘর পাই গলহি তো পাই মানে পানী চানি খাই পুরা রেডি তো এতিয়া মানে কি ভাবিছো ইয়াত মানে লগৰ জনছে তো লগৰজনৰ ঘৰতো যাওঁ বুলি ভাবিছোঁ অলপমান আহোঁতে কি হ'ল লগৰজন মানে ৰাস্তাতে লগ পালোঁ দেই তো যেন যাবই কৈছে না ভাবিছোঁ লগ নাপাম বুলি কিনে তথাপি লগৰ কথা নহয় সেইকাৰণে যাবই লাগিব তো এতিয়া লগৰজনৰ ঘৰত গৈ আহোঁ অলপ তো এতিয়া লগৰজনৰ ঘৰত যাবৰ কাৰণে ৰেডি হৈছোঁ ইয়াৰ পৰা ওলাই যাওঁ লগৰজনৰ ঘৰলৈ তো ভাবোঁ চাওঁ বিশেষ বিয়া শান্তি বিয়া বুলি ক'লে আমাৰ ইয়াত মতা মানুহৰ কাম নাই বিশেষকৈ তথাপি মুঠতে মইনো কি কৰিম ইয়াত যিহেতু আলহী হিচাপে আহিছোঁ বিশেষ মানে ঘৰৰ মানুহবিলাকৰ অলপ চিনা চিনা মাতিলোঁ মতাটো নমতা নহয় মাতিলোঁ ধৰক যিবিলাক বাইদেউ ভাগৰ যিবিলাক মাক আছে মাকহঁতক বা সিহঁতৰ জা জলিকেজনীক মাতিলোঁ তো চাহ মতাৰ পিছত এতিয়া মানে চাহ তাহ খালোঁ খাই কিনে ভাবিছোঁ এতিয়া ওলাই যাওঁ বাইদেউ ভিনদেউক দেখাব নোৱাৰিলোঁ বাইদেউ ভিনদেউ মানে কামত ব্যস্ত হৈছে আপোনালোকক দেখাব নোৱাৰিলোঁ তো বাইদেউ পাকঘৰত মানে চাহ পানী আলহীবিলাকক চাহ পানী তাপানী যোগাৰ কৰি আছে চাহ দি আছে সেইকাৰণে আপোনালোকক বাইদেউ ভিনদেউক দেখাব নোৱাৰিলোঁ তো আৰু যদি সম্ভৱ হয় দেখাবলৈ চেষ্টা কৰিম গাইছ বাইদেউহঁতৰ ভিতৰত আছোহি তো বাইদেউহঁতৰ ভিতৰখন অলপ দেখাইছোঁ আপোনালোকক চাই লওক এখন ভিতৰখন এতিয়া মই অলপ পিছতে ভাত খাব যাম তো ভাত খাই বৈ আপোনালোকক দেখাই আছোঁ হেল্ল' বস্তু তো খাই আনি ফাইনেলি খাই বৈ ৰেডি তো এতিয়া ঘৰত যাব ওলাইছোঁ পেট ফুল হৈ গ'ল এতিয়া তো যিহেতু এতিয়া গধূলি হ'ল 4টা বজাত বস্তু আজি হৈছে তো সেইবাবে ঘৰত যাব ওলাইছোঁ এতিয়া তো সকলোকে বিদায় দি কিনে এতিয়া আমাৰ ভাত পানী খাই পূৰা ৰেডি হৈ গ'লোঁ পূৰা ক্লিয়াৰ তো এতিয়া ঘৰত যাবৰ কাৰণে হ'ল তো ভিডিঅ'টো কিমান কি দেখা পালোঁ কিমান দি তাহোন আৰু সেইটো আপোনালোকে বিচাৰ কৰি দিব তো লগতে ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তো আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই